আপোনালোকে যোনটো ইয়াতে স্কাল দেখিছে এইটো এলিফেন্ট স্কাল মানে ইন্ডিয়াস টলেষ্ট এলিফেন্ট এইটো ইন্ডিয়াৰ ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল ওখ হাতী আছিলে আৰু এটা গুৰুত্বপূৰ্ণ কথা আজি মই মোৰ ৰেড বিউটিক লৈ নাযাওঁ ৰেড বিউটি মানে মোৰ স্কুটিখন আজি মই লৈ যাম স্প্লেণ্ডাৰ আৰু মোৰ লগত যাব ৰত্ন ছাৰ আৰু মৃদুল ছাৰ ৰত্ন ছাৰৰ ঘৰ হৈছে বিশ্বনাথ চাৰিআলি আৰু মৃদুল ছাৰৰ ঘৰ হৈছে গোলাঘাট তো বলক আৰু এটা কথা মোৰ ব্লগবোৰ আপোনালোকে হলিডেতহে বেছি পায় তাৰমানে হলিডেত শ্বুট হয় তো সময় নোপোৱাৰ কাৰণে আমি হলিডে ল'বলগীয়া হয় তো ইফালে মৃদুল ছাৰ ৰেডি ৰত্ন ছাৰ ৰেডি মৃদুল ছাৰে ওলাইছে বাইক তো এতিয়া আমি আউটিং কৰি আহোঁ আজিৰ দিনটো বলক হেল্ল' নমস্কাৰ মই বাবু আৰু ৱেলকাম টু বাবু সিংহা ব্লগছ তো আজি মই আপোনালোকক দেখুৱাম এটা ঠাইত মানে এনেকুৱা ঠাইত গৈ আছোঁ মোৰ লগত আছে বিশ্বনাথ জিলাৰ পৰা আমাৰ ৰত্ন নৰ ছাৰ ছাৰে কৰ্মসূত্ৰত ধুবুৰীত থাকে এইচ এছ ছাৰ আৰু ইফালে আছে আমাৰ আৰু এজন শিক্ষক আছে তো আমাৰ ছাৰ হ'ল গোলাঘাটৰ আমাৰ মৃদুল ছাৰ ছাৰেও ইয়াতে চাকৰি সূত্ৰত ধুবুৰীত থাকে তো আমি তিনিজনে আজি গৈ আছোঁ গৌরীপুর মাটিয়াবাদ রাজবাড়ি আমার গোয়ালপরিয়া আগতে কইছো মই গোয়ালপরিয়া লোকগীত হিসাবে খ্যাত বিখ্যাত প্রতিমা পান্ডে দেব অকনমান রব আমি একজ্যাক্ট লোকেশন খিনি চাই লো যেহেতু আমি আগে পিছে যোৱা নাই কোনফালেদি যাব লাগে তো মৃদুল সারক চাব দিছো লোকেশন এটা লোকেশন চোয়ার পিছত আমি যাম বলক ফাইনালি আমি আমার ডেস্টিনেশন পাই গলো এয়া আপনাদের দেখিছে পদ্মশ্রী প্রতিমা বৰুৱা পাণ্ডের এনেদৰে প্ৰতিমূৰ্তি সাজি ৰাখিছে এয়া কোনখিনি ঠাইত আপোনালোকে গমে পাইছে আৰু যিসকলে গম পোৱা নাই এয়া হৈছে ধুবুৰী জিলাৰ গৌৰীপুৰৰ হাইৱেৰ কাষতে একেবাৰে লাগি আছে আপোনালোকে আহিলে কেতিয়াবা সোমাই যাব চাব পাৰিব এতিয়া আমি বৰ্তমান পাইছোঁ প্ৰতিমা পাণ্ডে বৰুৱাৰ দেৱীৰ ষ্টেচু ইয়াতে ৰখা হৈছে গৌৰীপুৰত ইয়াতে আমি সেৱা জনাই এতিয়া আমি যাম মাটিয়াবাগ ৰাজবাৰীলৈ এয়াই হৈছে পদ্মশ্রী প্রতিমা বৰুৱা পাণ্ডে দেৱীৰ আবাস গৃহ মোৰ পিছফালে আপোনালোকে যি দেখিছে এতিয়া আহক আমি আপোনালোকক ভিতৰৰ পৰিৱেশখিনি দেখুৱাওঁ তো এয়াই হৈছে আমি আহি পাইছোঁ মাটিয়াবাগ গৌৰীপুৰত অৱস্থিত মাটিয়াবাগ ৰাজবাৰী তো বলক আমি আপোনালোকক ভিতৰৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাওঁ হয় আপুনি ঠিকেই দেখিছে এয়াই হৈছে প্ৰতিমা বৰুৱা পাণ্ডেৰ আৱাসগৃহ আৰু এইখিনি কয় মাটিয়াবাগ ৰাজবাৰী বুলি কয় গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ চাব আৰু ভিতৰত কি আছে গোটেইখিনি বস্তু আপোনালোকক দেখুৱাম আৰু প্ৰতিমা বৰুৱা পাণ্ডেৰ সদস্যসকলৰ সৈতেও কথা বতৰা পাতিবলৈ মই যত্ন কৰিম গতিকে চাই থাকক স্কিপ নকৰিব একেবাৰে আৰু এটা কথা জনাই দিওঁ তেতিয়াৰ সময়ত যেতিয়া নেকি ডক্টৰ ভূপেন হাজৰিকা দেৱ ধুবুৰীলৈ আহিছিলে এইখন ঘৰতেই প্ৰায় ডেৰ মাহ সময় আছিলে আমাৰ লগত বাইদেউৰ নিজা ঘৰৰ ভাতৃ আছে তো ভাতৃ আমি ছাৰৰ পৰা কিছু কথা তেখেতৰ বিষয়ে আমি অলপ জানোৱা হওক তো এয়া মোৰ লগত আছে ছাৰ ছাৰৰ নামটো কি প্ৰবীৰ কুমাৰ বৰুৱা নমস্কাৰ প্ৰবীৰ কুমাৰ বৰুৱা ছাৰে আছে তো
ছাৰক জন্ম কিন্তু কলিকতাত আমাৰ তাতেও এটা ঘৰ আছে বালিগঞ্জ চাৰ্কুলাৰ ৰোডত 14 বালিগঞ্জ চাৰ্কুলাৰ ৰোড বাইদেউৰ জন্ম তাতে কলিকতা আৰু বাইদেউৱে পদ্মশ্ৰী এৱাৰ্ড কেতিয়া বাইদেউ পদ্মশ্ৰী এৱাৰ্ড কি কৰোঁতে এইটো এইটো ঘৰৰ পৰা এতিয়া তেতিয়া ইয়াতে তাৰমানে আমাৰ অৰিজিনেল ইয়াত দুটা ঘৰ আছে অৰিজিনেল ৰাজবাৰী টাউনত হয় কিন্তু মানে আধুবুৰী টাউনত গৌৰীপুৰ টাউন গৌৰীপুৰ টাউনত আৰু এইটো হ'ল আমাৰ ৰয়েল গেষ্ট হাউচ আছিলে যেতিয়া ষ্টেট আছিলে হয় ষ্টেট একুৱেৰ হোৱাৰ পিছত আমাৰ দেউতাহঁতে তিনিজন ভাই ককাই ডাঙৰ হ'ল প্ৰমোতেশ বৰুৱা তেওঁতো ফিল্ম জগতত পাইনিয়াৰ আছিলে দেৱদাস তেওঁ বনাইছিলে তাৰপিছত মোৰ দেউতা প্ৰকৃতিশ বৰুৱা তেওঁ হস্তি বিহাৰত আৰু মোৰ খুৰা প্ৰণৱেশ বৰুৱা কিন্তু বৰদেউতা আৰু খুৰাৰ পৰিয়াল ৰাজবাৰীত থাকি গ'ল কিন্তু এইটো টাউনৰ আঁতৰত আৰু ইয়াৰ মানে নৈসৰ্গিক যি দৃশ্য সেইটো খুব মনোমোহা আৰু দেউতাই এইবিলাক ভাল পায় প্ৰকৃতিক ভাল পায় আৰু আমাৰ হাতী আছিল সেইকাৰণে দেউতাই ইয়ালৈ গুচি আহিল এতিয়া আমি জানিব পৰা মতে বাইদেৱে যি দুটা মানে লোকগীত গোৱালপৰীয়া লোকগীত বুলি ক'লে হস্তিৰ কন্যা আৰু হৰি বল মন ৰচনা মাহুত বন্ধুৰে এই দুটা গীতৰ কাৰণে বাইদেৱে আমাৰ বিখ্যাত আছিলে তাৰমানে মাহুত বন্ধুৰে এটা ফিল্ম ভূপেন দাই বনাইছিলে হয় আৰু তাতে বাইদেউ এই গীতবোৰ প্ৰথম গাইছিলে আৰু হয় গতিকে আৰু এই গীতবোৰ ইমান পপুলাৰ হৈছিল যে আপোনাৰ অসম আৰু বেংগল দুয়োটাই তাৰ গতিকে তেতিয়াৰ পৰাই বাইদেউ মানে এই গীতবোৰ কাৰণেই বেছি জনাজাত হৈছে এতিয়া বাইদেউৱে যিখিনি অৱদান তেওঁ অৱদানৰ হিচাপে এই এইটো বস্তু এতিয়াও এতিয়া আমাৰ চৰকাৰী প্ৰপাৰ্টিৰ ভিতৰত পৰিছে গভৰ্ণমেণ্ট প্ৰপাৰ্টি পৰা নাই আমি বিচাৰিছোঁ আমি ধৰক প্ৰায় যোৱা 30 বছৰ ধৰি চেষ্টা কৰি আছোঁ যে এইটো চৰকাৰে অধিগ্ৰহণ কৰক আৰু আমাক এটা বেলেগ ঠাইত বসবাসৰ ব্যৱস্থা কৰি দিয়ক বা কিবা এটা কম্পেনচেশ্যন দিয়ক কাৰণ এইবিলাক এটা ঐতিহ্যপূৰ্ণ বস্তু বা আমাৰ বুৰঞ্জীৰ এটা সমল ঘৰটোৰ সৈতে আমাৰ ভিতৰত যিবিলাক বস্তু আছে সেইবিলাক সংৰক্ষিত হ'ব লাগে আৰু এইবিলাক আমাৰ চিনাকি আইডেণ্টিটি আমাৰ এৰিয়াৰ গতিকে এইখিনিৰ কাৰণে আমি বহুত চেষ্টা কৰিছোঁ কিন্তু ৰিচেণ্টলি দুৰ্গা পূজাৰ সময়ত আমাৰ CM মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আহিছিলে তেওঁ বিশেষ উদ্যোগ লৈছে এইটো মিউজিয়াম কৰিব আৰু খুব সম্ভৱ তেতিয়াহ'লে আমাৰ এই সংস্কৃতিখিনি ৰক্ষা পাব আৰু আমাৰ অসমৰো এটা সমল বাচি থাকিব আৰু এই আৱাসগৃহতেই মানে আমাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱ আছিলে হয় ইয়াতে আছিলে ডেৰমাহ আছিলে প্ৰিয়ম্বৰ লগত তেতিয়া মাহুত বন্ধুৰ শ্বুটিং হৈ আছিলে ইয়াতে আৰু বহুত ফেমাছ ফেমাছ বহুত মানে অসমৰতো চব হিৰো আৰু ফেমাছ মানুহখিনি আহিছে বেংগালুৰু উত্তম কুমাৰ সৌমিত্ৰ চেটাৰ্জী বম্বে টম অল্টাৰ এনেকুৱা বিভিন্ন সময়ত বিভিন্ন মানুহ ইয়াত আহি গৈছে তো ছাৰে আমাক আৰু ভিতৰৰ কিছুমান সংৰক্ষণ কৰা বস্তু আছে গোটেইখিনি দেখাব আৰু ছাৰৰ পৰা এটা কথা জানিব পাৰিছোঁ হয়তো যদি গভৰ্ণমেণ্টৰ ফালৰ পৰা কোনোবাই যদি চাই আছে তো ছাৰে এটাই কথা জনাইছে যে গভৰ্ণমেণ্টৰ ফালৰ পৰা যদি কম্পেনচেশ্যনৰ যদি কিবা ব্যৱস্থা বা হেৰি কৰে ছাৰহঁতেও তেওঁলোকে প্ৰচেষ্টা চলাই আছে গতিকে আহক আমি আৰু ভিতৰৰ বস্তুবোৰ চাই লওঁ গতিকে ছাৰ এইটো কি আছিলে এইটো হ'ল বৰটো সেনাপতি বিশ্ববীৰ হয় যি মানে পৃথিৱীত তিনিজন বীৰ আছে তেওঁ তাৰে মাজত এজন হয় গতিকে এই চিলাৰাৰ পুতেক ৰঘুদেৱ নাৰায়ণ তেওঁ কোচাজৰ ৰজা আছিলে আৰু এওঁৱে আমাৰ পূৰ্বপুৰুষক কোচবিহাৰৰ পৰা ইয়ালৈ লৈ আহিছিলে গোবিন্দ পাত্ৰ আৰু তেওঁ ল'ৰা পৰীক্ষিত নাৰায়ণ ঢুকোৱাৰ পিছত কিছুদিন আমাৰ সেই গোবিন্দ পাত্ৰই কোচ ৰজাৰ ৰজা হৈ আছিল কিছুদিনৰ কাৰণে আৰু ইয়াতে লিখা আছে ৰঘুদেৱ নাৰায়ণ 1514 শতাব্দ 1514 শতাব্দত অৰ্থাৎ প্ৰদান কৰিছিল আমাৰ প্ৰতিমা বৰুৱা পাণ্ডে এতিয়া আপোনালোকক ঘৰৰ ভিতৰৰ ভাগখিনি দেখুৱাম তাতে কি কি আছে কি সংৰক্ষণ কৰি ৰাখিছে এয়া আমাক ছাৰে দেখুৱাব ভিতৰৰ ভাগখিনি আৰু চাওঁনো ভিতৰত কি কি আছে এয়া তলা মাৰি ৰাখিছে এতিয়া আমি ভিতৰত চাম আৰু এইটো বস্তু আপোনালোকে যি দেখিছে এইটো কি বুলি কয় জানেনে এইটো হাউদা বুলি কয় আগৰ দিনত ৰজা মহাৰজাসকলে ৰজা হাতীৰ পিঠিত এইটো বস্তু ব্যৱহাৰ কৰিছিলে বস্তু অনা নিয়াৰ কাৰণে বা ইয়াতে তেওঁলোকে উঠি বহিছিলে গতিকে এনেদৰে বহি তেওঁলোকে হাতীৰ পিঠিত উঠি গমন কৰিছিলে তো এইটো হ'ল নতুন মই গম পালোঁ হাউদা এয়া
বহুত বস্তু ভিতরত চাওক না আপনাদের কেনকা ধরনের বস্তু আসলে এই সব অরিজিনাল ব্যবহার করেছিল ইয়াতে ইমান ডর ডর স্যার এই কাহর পিতল পিতল পিতলের এনেকা আছে এয়া মই এবার আপনাদের দেখাইছো আর সিনেমেটিক শর্টত আপনাদের দেখাই আছো এয়া হরিণর এই হরিণর শিল হয় এই গড়র এই স্যার অরিজিনাল অরিজিনাল মানে সম্পত্তি চাওক আপনাদের ইয়াতে আছে গোটেইখিনি এবার দেখাই আছো শরাই দুখন মোর আইতা দলগমা সত্রাধিকারের ছালী আছে দেখি আচরিত হব এয়া রজা রজা মহারজা সকলে ইয়াতে হাতীর বাঘ শিকার করবলে গিয়ে হাউদা ব্যবহার করেছিল পিঠিত এইটো এইটো অরিজিনাল বস্তু বাহিরত আছে মই আপনাদের দেখাইছো আর এইটো আপনাদের দেখিছে এইটো অজগরের হাপর মানে যোনটো ছাল স্কিন স্কিন ইয়াতেও আছে তো এইবোর হরিণর হরিণর আপনাদের দেখিছে এইটো বান্দর আপনাদের কিন্তু ভিতরের এই মানে হেৰি হবলে যদি গভর্নমেন্টের ফালের যদি খুব সংরক্ষণের ব্যবস্থা থাকিলে হেতেন এই খুব ধুনিয়াকে রাখব পারিলে হেতেন এই বস্তু সব কেনকা হয়ে গেছে গতি মোর অনুরোধ রিকুয়েস্ট যদি গভর্নমেন্টের ফালের কোনোবাই দেখিছে তো অতি সালে এই আবাস গৃহটি সংরক্ষণের ব্যবস্থা করব লাগে ইমান আমার সম্পদ আসে এনেকে সংরক্ষণ তাদের যিনি পারিছে করে রাখিছে তো আপনাদের যোনটো ইয়াতে স্কাল দেখিছে এই এলিফেন্ট স্কাল মানে ইন্ডিয়াস টলেস্ট এলিফেন্ট এই ইন্ডিয়ার ভারতবর্ষর আটাইতক দীঘল ওখ হাতী আসিল আর একটা গুরুত্বপূর্ণ কথা আপনাদের জানে নে যা পটভূমিত যা প্রথম সিনেমা আসে যা মুক্তি প্রমোতেশ বড়ুয়াদেবে বেঙ্গলী ফিল্ম প্রমোতেশ বড়ুয়াদেবে ডাইরেকশন দিছিলে অসমৰ পটভূমিত হোৱা যিখন বেঙ্গলী সিনেমা আছিলে সেই সিনেমাখনত যিটো হাতী ব্যৱহাৰ হৈছিলে সেই হাতীটোৰে স্কাল এইটো হয় গতিকে এয়া আপোনালোকে গম পালে আৰু এইটো স্কাল বৰ্তমান পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডেৰ আৱাসগৃহত বাসগৃহত এনেদৰে সাজি ৰাখিছে এইটো মিউজিয়ামত ৰাখিলে হয়তো আৰু ভাল লাগিলেহেঁতেন আৰু চাওক না ভিতৰত কি কি বস্তু আছে তেওঁলোকে ব্যৱহাৰ কৰা এইবোৰ ইউজ কৰিছিলে এইবোৰ বন্দুক এইবোৰ এতিয়াও নেজানো ভাল ভাল আছে নে বেয়া হৈছে এনেদৰে সাজি ৰাখিছে ইউটেনচিল যিবোৰ বাচন পিতলৰ তেওঁলোক ব্যৱহাৰ কৰিছিলে গোটেইখিনি তেওঁলোকে ব্যৱহাৰ কৰিছিলে এয়া এইবোৰ শংখ ইফালে বাহৰ তাৰপিছত ফ্লাক্স আছে কিছুমান তেওঁলোকে পানী খোৱাৰ বাবে ব্যৱহাৰ কৰিছিলে এইবোৰ ফ্লাক্স চাওক চাহ খোৱাৰ কাৰণে মানে কিচেনৰ বস্তুৰ পৰা আৰম্ভ কৰি সকলোখিনি বস্তু এনেদৰে সজাই ৰাখিছে এয়া চাওক এইটো বস্তু মই কি ঠিক ধৰিব পৰা নাই বুজিব পৰা নাই আপোনালোকে জানিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবচোন আৰু চাওক চাওক গড়ৰ মাথা কেনেকৈ ৰাখিছে ৰাইনো গতিকে দেখিছে গড়ৰ পৰা আৰম্ভ কৰি হৰিণা বাঘ বাঘৰ ছাল গোটেইখিনি ইয়াতে আছে এইটো চাওক এনেদৰে সাজি ৰাখিছে গতিকে মিউজিয়াম খুব দৰকাৰ গতিকে মিউজিয়ামত থাকিলে হয়তো আৰু বহুত দিন সংৰক্ষিত হৈ থাকিব নহয় জানো গতিকে এনেদৰে ৰাখিছে পাৰ্চনেলি তেওঁলোকে ৰাখিছে কিছুমান বস্তু
এইটো কি বস্তু কমেন্টত কমেন্ট কৰিবচোন। ভিতৰৰ বস্তুখিনি ছাৰে এনেকুৱাকৈ দেখালে, যিখিনি বস্তু সংৰক্ষণ কৰি ৰাখিছে এনেকৈ সকলোখিনি বস্তু দেখুৱাইছে আৰু আপোনালোকে দেখিছে, এয়াই হৈছে পদ্মশ্ৰী খ্যাত প্ৰতিমা বৰুৱা পাণ্ডে দেৱীৰ আৱাসগৃহ। এইটো গেষ্ট হাউচ হিচাপে ইয়াতে আছিলে আৰু তেওঁলোকৰ যোনটো মেইন ঘৰ, অৰিজিনেল ঘৰ, অৰিজিনেল ঘৰখন হৈছে গৌৰীপুৰ টাউনত। তো ফাইনালি দেখিলে আপোনালোকে গোটেই প্লেচখিনি, এটা কথা দেখাব নোৱাৰোঁ। আচ্ছা এটা কথা, কথাটো এনেকুৱা ধৰণৰ হ'ল, বাইদেৱে যিটো ৰুম ব্যৱহাৰ কৰিছিলে সেইটো ৰুম দেখুৱাব নোৱাৰিলোঁ, এখেতে দেখুৱাব নোৱাৰে, আৰু সেইটো ৰুম দেখুৱাব গ'লে বাইদেউৰ হাজবেণ্ডৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব, আৰু বাইদেউৰ হাজবেণ্ড হৈছে ধুবুৰী গৌৰীপুৰৰ পি বি কলেজৰ ৰিটায়াৰ প্ৰিন্সিপাল ছাৰ, আৰু ছাৰ আজি নাই, ছাৰ ৰেষ্টত আছে, গতিকে এওঁৱে কৈছে ছাৰক কণ্টেক্ট কৰিলে হয়তো দেখুৱাব। তো এইটো ব্লগ ওৱান হিচাপে আহিলে বা আপোনালোকে পালে, আৰু এটা ব্লগ আহিব নিশ্চয়, সেইটো পাৰ্ট টু হিচাপে একদম ফিনিচিং আপোনালোকক গোটেইখিনি দেখুৱাম, বাইদেৱে কোনটো ৰুমত আছিলে, কি ব্যৱহাৰ কৰিছিলে, গোটেইখিনি সকলোখিনি দেখুৱাম। গতিকে সামগ্ৰিক হিচাপে আজি এইখিনিয়ে দেখালোঁ। তো আজিলৈ ইমানে, এতিয়া চাহ মিঠাই চিঙৰা এইবোৰ খাই বাই বাই দিওঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে নিশ্চয় লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।